আৰু বৰ্তমান আছো মোবাইল কালেকশ্যনৰ টিডিআই মার্কেটৰ মোবাইল কালেকশ্যন সেকেন্ড হ্যান্ড মোবাইল দোকানত আপোনালোকে দেখিছে এন্ড্ৰয়েড মোবাইল আছে 7,500 পা 10,000 13,000 ভাল ভাল 128 জিবি 8 জিবি ৰেম আৰু 1TB কিছুমান মোবাইল আছে ভিভোৰ আপোনালোকে দেখিছে আইফোনৰ 13 পাই যাব 13 প্ৰ ম্যাক্স পাই যাব আৰু ওপেন বক্সত আপোনালোকে গোটেইকেইটা মডেল পাই যাব আইফোনৰ 13 আছে এফালে 11 আছে আৰু 12 প্ৰ আছে গোটেইকেইটা মডেল আছে ভিভো এফালে 1TB পাই যাব এইটো কি মডেল হয় ভিভো V25 হয় আৰু এফালে আছে এইটো কি আছিলে 11 প্ৰ ম্যাক্স হয় দেখিছে কালাৰটো গোল্ডেন কালাৰ আছে এইটো প্ৰাইচ কিমান ৰাখিছা 30 আইফোন ষ্টাৰ্টিং কিমান পৰা আছে বৰ্তমান ষ্টাৰ্টিং 20 20 পাই ষ্টাৰ্টিং আছে আৰু এফালে দাদাহেঁত ক'ৰ আহিছে আপোনালোকে দাদাহেঁত চৰাইদেউ সোণাৰীও হয় বৰ্তমান দুটা মোবাইল ল'বলৈ আহিছে আৰু ফোল্ডাৰ কাম বনাটো দি নতুন আপোনালোকে ইয়াত আহিলে এক্সেঞ্জ কৰি নিব পাৰে আপোনাৰ কিবা এটা মোবাইল আছে যদি ধৰক এইটো মোবাইলটো দিলে আপুনি এইটো বল্লি ভেলুটো পালে আৰু বেলেগ এটা মোবাইল লৈ যাব পাৰিব আৰু কেইটকামান দি পিনি মজাকৈ আইফোনৰ আৰু আহিব পাৰে মোবাইল কালেকশ্যন তিনিচুকীয়া টিডিআই মার্কেটৰ লাষ্টলৈ আছে মিকি মোবাইলৰ ৰিপেয়িং কৰা একদম অপজিটতে আছে এখন হ'ল মিকি মোবাইলৰ ৰিপেয়িং কৰা এখন আৰু এক্সেছিজ মোবাইল বিকাখন আগফালে আছে আৰু এইটো হ'ল ছেকেণ্ড ফ্ল'ৰ টিডিআই মার্কেটৰ এখন মোবাইল কালেকশ্যন দেখিছে এড্ৰেছটো চাই লওক ছেকেণ্ড ফ্ল'ৰ টিডিআই কমপ্লেক্স তিনিচুকীয়া 7861-25 চেমচাং এটা ফ্লিপ ফোন আছে ফ্লিপ কি মডেল হয় ফ্লিপ থ্ৰী হয় দেখিছে আপোনালোকে এনেকৈ কলিং কৰিব পাৰি মজা এটা দেখিছে না আৰু এইটো বৰ্তমান চেলত আছে কাৰোবাক লাগে যদি কণ্টেক্ট নাম্বাৰ আহি আছে লগ পায় আৰু ষ্টৰেজ কিমান হয় ৰেম কিমান ষ্টৰেজ 8128 আৰু চাই লওক মজা হৈ আছে ডিছপ্লেখন দেখিছে আপোনালোকক কেমেৰাটো দেখাই দিছোঁ মজা কণ্ডিশ্যন এইটো ফ্ৰণ্ট কেমেৰা হয় আৰু এইটো বেক কেমেৰা আৰু এতিয়া মই কাটি পিনি এইফালে চাই থাকিলে ইয়াত ফোন আহিলে গম পাই যায় টাইম ওলাই থাকে আৰু কেমেৰা দুটা দিছে আৰু এইফালে চেমচাং লগতো লিখা আছে মজা হয় মোবাইলটো আৰু এইফালে এখন চাউণ্ড চিষ্টেম এইটো 5G ফোন নে 5G হয় প্ৰাইচটো কিমান ৰাখিছে প্ৰাইচটো 28 ৰাখিছে কিবা এটা কম বেছ কৰি দিব আপোনালোকে আহিব পাৰে তিনিচুকীয়া টিডিআই মাৰ্কেটত ছেকেণ্ড ফ্ল'ৰত মোবাইল কালেকশ্যনত আৰু লগতে এটা আছে ভিভো আপোনালোকে 1TB পাই যাব এইটো কিমানত আহি যাব এইটো V25 Pro এইটো আহি যাব 24 লৈকে 8GB হয় 128GB ষ্টৰেজ লাগে যদি কণ্টেক্ট কৰক টিডিআই মাৰ্কেটত আছে মোবাইল কালেকশ্যন আৰু কণ্টেক্ট নাম্বাৰ আহিছে কণ্টেক্ট কৰি আপোনালোকে ল'বহি পাৰে মজা হৈছে ফল্ডিং ফোন কোনোবাই বিচাৰিছে আপোনাৰ ফুল ভিডিঅ'টো চাবলৈ হ'লে প্ৰাঞ্জল মোহন ইউটিউব চেনেলটোত চাবগৈ তাত গোটেই ডিটেইলছত কোনটো কিমান দাম বনোৱাই থৈ দিয়া আছে ৰেট আৰু ছানডে অফ থাকে টিডিআই মাৰ্কেট মানে তিনিচুকীয়া টাউনখন দোকান চব অফ থাকে ছানডে দিনাখনি বাকী সোমবাৰ পৰা শনিবাৰলৈকে পূৰা খোলা থাকে আৰু আজি ভিডিঅ'টো ইমান আছিল ভিডিঅ'টো কেনেকুৱা পালে জনাব ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কৰিব আৰু বহুত নম্বৰত এই চেনেলটোত ভিডিঅ' দিছোঁ আপোনালোকে ছাপৰ্ট কৰিব আৰু নতুনকৈ নতুন নতুন ভিডিঅ' দি যাম হয় আপোনালোকে